আছো ইয়াতে আমাৰ দুটা হেলমেট আহি পাই গৈছে আৰু আমাৰ হেলমেট আহিব বাকি আছে একচুয়ালি আৰু এটা কুৰিয়াৰ আহিব বাকি আছে ইয়াতে যদি চাই ইয়াতে বাইকাৰৰ একচুয়ালি খাজানা আছে আৰু কি আছে ইয়াতে আজি আপোনালোকক প্ৰপাৰ দেখাম ইয়াতে পুৰা ৰাইডিং গিয়াৰ্স আপোনালোকে ভাবিছে এইটো একচুয়ালি হাফ ৰাইডিং গিয়াৰ্স আৰু আহিব বাকি আছে যেনেকে পেনটো আহিব বাকি আছে ইসাইডে তো আপোনালোকে ৰাইডিং বুটটো দেখা পালে আৰু বহুত ধুনীয়া কমফৰ্ট হৈ আছো বিন্দাস আৰু ইসাইডে আপোনালোকে ভাবিছে হেলমেট আৰু একচুয়ালি গাইস ইসাইডে আপোনালোকে দেখা পাইছে এটা আমাৰ আকৌ কুৰিয়াৰ আহি পাইছে যোনটো ইয়াতে আপোনালোকে দেখা পাইছে ভেগা ইণ্ডিয়া দ্যাট মিন্স এক্সৰ আৰু ভেগাৰ পৰা আহিছে মনকে লৈ গৈছিলোঁ তো এই দুটাই ৰাইড মোৰ যোনটো ৰাইড আপোনালোকে মনৰ লগত আছে য'ত আমি মনক লৈ যাব পাৰোঁ তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট কৰক মন মানে কিবা বেলেগ ডেষ্টিনেশ্যন আপোনালোকে কমেণ্ট কৰক য'ত আপোনালোকে কয় তাতে মই যাম আমাৰ মনক লৈ কেনে আৰু মনক What's up people, welcome to another vlog and guys আপোনালোকে দেখা পাইছিলে কি আমি ৰিসেন্টলি এইগিটা বস্তু যোনকিটা আমাৰ ব্যাকগ্ৰাউণ্ডত আছে আপোনালোকে দেখা পাইছে এক্সৰৰ ফালৰ পৰা আমাৰ কেটামান বস্তু আহি পাই গৈছিলে বাট আপোনালোকক খালি দেখাইছিলো কি আহি পাই গৈছিলে বাট কেনেকুৱা কি ডিজাইন হয় কি কথা হয় আপোনালোকক দেখুৱাই নাছিলো বাট গাইস এতিয়া আপোনালোকক দেখাই আছো ইয়াতে আমাৰ দুটা হেলমেট আহি পাই গৈছে আৰু আমাৰ হেলমেট আহিব বাকি আছে একচুয়ালি আৰু এটা কুৰিয়াৰ আহিব বাকি আছে এক্সৰৰে তাৰপিছত আমাৰ ৰাইড ষ্টাৰ্ট হৈ যাব আৰু ৰাইডৰ কথাও আপোনালোকক কৈ আছো আমাৰ ৰাইড কোড হ'ব কি কথা হ'ব আৰু এবাৰ আমি সুপাৰ বাইক লৈ নাযাম বেলেগ এখন বাইক লৈ যাম আৰু কি বাইক লৈ যাম গোটেইখিনি কৈ আছো তাৰ আগতে আপোনালোকক কেটামান বস্তু দেখাই লওঁ যেনেকৈ ইয়াতে যদি চাই ইয়াতে বাইকাৰৰ একচুয়ালি খাজানা আছে আৰু কি আছে ইয়াতে আজি আপোনালোকক প্ৰপাৰ দেখাম কিয়নো লাষ্ট টাইমটো দেখাইছিলোঁ কি গ্লোভ আহিছে জেকেট আহিছে দেন ৰাইডিং বুট আহিছে ৰেচিং বুট আহিছে হেলমেট আহিছে আৰু কেটামান হেলমেট আহিব বাকি আছে একচুয়ালি ইমানকেইটা হেলমেট কিহৰ কাৰণে আনিছোঁ গোটেইখিনি কৈ আছোঁ আৰু মই ভাবিছোঁ কি আপোনালোকক গিভ আৱেও কৰিম বুলি তো গাইস আপোনালোকক যদি গিভ আৱে লাগে তেতিয়াহ'লে কমেণ্ট কৰিব তো প্ৰথম আনবক্সিং কৰোঁ আৰু প্ৰপাৰ আপোনালোকক দেখাই আছোঁ কি আছে আৰু এই চাইডে যদি চাই আপোনালোকে মোৰ যোনটো মটো ব্লগিং ছেটআপ হয় সেইটো এক্সৰৰ হেলমেট হয় বাট আকৌ হেলমেট দুটা আছে ইয়াতে আৰু বস্তু কিনিব লাগে নে দেখাই আছোঁ কি আছে যদি প্ৰথম চাই এই চাইডে আপোনালোকে দেখা পাই আছে এক্সৰৰ গ্লোভ একচুয়ালি ফুল গ্লোভ হয় আৰু এইটো পুৰা প্ৰপাৰ ব্লেকত হয় আপোনালোকে যদি চাই আৰু একচুয়ালি এবাৰ যোনটো মই ৰাইডিং স্যুট দিছোঁ সেই স্যুটটো একচুয়ালি পুৰা আপোনাৰ ব্লেকতে হয় এটা আৰু যদি চাই আপোনালোকে ইয়াতে যোনটো মোৰ নতুন ৰাইডিং গিয়াৰ্ছৰ যোনটো জেকেট হয় সেই জেকেটটো ইয়াতে আছে আৰু এইটো জেকেটটো আহিছে কমপ্লিট ব্লেকত আৰু যদি আপোনালোকে চাই ইয়াতে আপোনালোকে অকল ৰিফ্লেক্টাৰ পাব আৰু আপোনালোকে ইয়াতে হোৱাইটত অলপমান যেনেকৈ আপোনালোকে ব্ৰেণ্ডিং হয় বা এইটো আপোনালোকৰ যোনটো জেকেটৰ মডেল হয় সেইটোৱে খালি নাম থাকিব আৰু এনেকৈ আপোনালোকে দেখা পাইছে এইটো এটা জেকেট দিছোঁ যোনটো এক্সৰৰে হয় আৰু আগৰ যোনটো জেকেট আছিলে সেইটোও এক্সৰৰে আছিলে বাট তাতে গ্ৰীণত কালাৰে আছিলে আৰু এইটো আপোনালোকে দেখা পাইছে পুৰা ব্লেকত দি দিছোঁ আমি নতুন ৰাইডিং গিয়াৰ যোনটো লৈ কেনে আমি এতিয়া ৰাইড কৰিম আৰু এই চাইডে যদি আপোনালোকে চাই এইটো পুৰা কমপ্লিট ব্লেক এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে সেইটো ৰাইডিং গিয়াৰ্ছ যোনটো ৰাইডিং গিয়াৰ্ছৰে আপোনালোকে নতুন ৰাইডৰ ব্লগ পাব আৰু যদি আপোনালোকক দেখাওঁ ইয়াতে আছে আমাৰ যোনটো এক্সৰৰ ৰেচিং বুট বুলি কয় একচুৱেলি এইটো ৰেচিং নহয় যোনটো ইয়াতে ভিতৰত আছে বাট সিহঁতে ৰেচিং বুটো বনায় সেইকাৰণে মডেল হয় তো সেই মডেলটো আমি এতিয়া আনবক্সিং কৰি কিনে আপোনালোকক দেখাইছোঁ আমাৰ যোনটো ৰাইডিং বুটটো হয় সেই বুটটো কেনেকুৱা হয় যোনটো আমাৰ ৰাইডিং বুট আহিছে নতুন এক্সৰৰ তো আপোনালোকক দেখাই আছোঁ এই চাইডে যদি আপোনালোকে চেক আউট কৰে তেতিয়াহ'লে ইয়াতে আছে যোনটো কাজা বুলি কয় এইটো মডেলটো হ'ল এক্সৰৰ কাজা মডেল বুলি কয় তো চাই আপোনালোকে এইটোৱে হ'ল ৰেচিং বুট বা টুৰিং বুট বুলিও ক'ব পাৰি ৰাইডিং বুট একচুৱেলি ৰাইডিং বুট আৰু এইটো মডেলটো হ'ল কাজা মডেল এটা বুট আছে যোনটো বুট একচুৱেলি দুটা বুট অৰ্ডাৰ কৰিছোঁ আৰু এই বুটটো আপোনালোকক একেবাৰে আনবক্স কৰি কিনে দেখাই দিওঁ আৰু এইকেইটাৰ প্ৰপাৰ ৰিভিউ পাব যেতিয়া মই টেষ্ট কৰিম আৰু টেষ্ট কৰাৰ পিছত আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ আৰু এটা আমি বুট দিছোঁ এইটো হ'ল একচুৱেলি শ্বৰ্ট বুট যদি আপোনাৰ চিটিটো পিন্ধি কিনে ঘূৰি থাকিব পাৰোঁ কিয় কাৰণে যোনটো হাই এংকেল বুট হয় সেইটো আপোনাৰ চিটিত পিন্ধিলে মেবি মানুহে অলপ তেৰাকৈ চাব পাৰে বাট ছেফটিত যদি আপোনালোকে চাই এইটো এটা বুট দিছোঁ যোনটো শ্বৰ্ট হয় আৰু এইটো আমি চিটিটো পিন্ধিব পাৰোঁ আৰু যদি আপোনালোকে চাই ইয়াতে কেজুৱেল লুকছো আছে এনেকুৱা পুৰা প্ৰপাৰ লগা নাই কি আমি ৰাইডিং বুট পিন্ধি আছোঁ আৰু ইয়াতে যদি আপোনালোকে চাই গোটেই যিমান ছেফটি থাকিব লাগে সেই ছেফটিও আছে আৰু এইটো এটা শ্বৰ্টছ বুট দি দিছোঁ তো এইকেইটা আমাৰ খালি বস্তু এতিয়াৰ কাৰণে আহি পাইছে আৰু এটা কুৰিয়াৰ আহিব বাকী আছে সেই কুৰিয়াৰটো অহাৰ পিছততো পুৰা কমপ্লিট আমাৰ ছেটআপ ৰেডি হৈ যাব একচুৱেলি ৰাইডিং গিয়াৰ্ছ ৰেডি হৈ যাব তাৰপিছত আমি ৰাইডৰ কাৰণে ওলাই যাব ৰেডি হ'ম তো এইখিনি আছিলে এইটো বক্সত আৰু যদি আপোনালোকক এতিয়া হেলমেটৰ কথা কওঁ তেতিয়াহ'লে আপোনালোকক এতিয়া হেলমেটকেইটা দেখাইছোঁ আনবক্স কৰি দুটা হেলমেট আছে বাট আজি আপোনালোকক মই দেখাইছোঁ মোৰ
দেখাই দিওঁ কোনটো প্ৰথম হেলমেট আমাৰ আহি পাই গৈছে আৰু যদি আপোনালোকে গম পায় তেতিয়াহ'লে এইটো যোনটো হেলমেট মই আগৰ ইউজ কৰি আছিলোঁ এইটো হ'ল কাৰ্বন ফাইবাৰ বাট আপোনালোকে যদি ইয়াতে কাৰ্বন ফাইবাৰ যোনটো চেক থাকে সেই চেককেইটা সৰু সৰু হয় বাট যোনটো এতিয়া অৰ্ডাৰ কৰিছোঁ সেইটো আপোনালোকে দেখা পাইছে ইয়াতে কিমান ডাঙৰ ডাঙৰ চেক হয় আৰু এইটো পূৰা কাৰ্বন ফাইবাৰৰ হয় আপোনালোকে দেখা পাইছে আৰু যোনটো ইউজ কৰি আছিলোঁ চেম মডেল হয় বাট ইয়াতে অলপ ডাঙৰ ডাঙৰ চেকত দেখা হ'ব আৰু যদি আপোনালোকে ইয়াতে চাই ফুল ব্লেক এইটো একচুৱেলি ফুল ব্লেক ইয়াত যেনেকৈ আপোনালোকে অলপ হাইলাইটত দেখা পাইছিলে য়েল্ল' বাট এইটো আপোনালোকে ফুল ব্লেক দেখা হ'ব বাট ইয়াতে আপোনালোকে কেইটামান কালাৰ এডাপ আছে যোনকেইটাৰ কাৰণে বহুত বেছি ভাল লাগিছে এই মডেলটো আৰু একচুৱেলি এইটো মডেল নহয় আৰু দুটা মডেল আছে সেই দুটা মডেল মই ভাবিছোঁ কি নেক্সট ব্লগত আনবক্সিং কৰোঁ কিয় কাৰণে এই ভিডিঅ'টো বহুত লম্বা হৈ গৈছে অলৰেডি একচুৱেলি আনবক্সিঙতে কিয় কাৰণে আপোনালোকৰ লগত আৰু কেইটামান কথা শ্বেয়াৰ কৰিব আছে তো গাইজ এইকেইটা আমাৰ হ'ল নতুন ৰাইডিং গিয়াৰ্ছ নতুন ৰাইডৰ কাৰণে পুৰা ৰাইডিং গিয়াৰ্ছ আপোনালোকে ভাবিছে এইটো একচুৱেলি হাফ ৰাইডিং গিয়াৰ্ছ আৰু আহিব বাকী আছে যেনেকৈ পেণ্টটো আহিব বাকী আছে এই চাইডেতো আপোনালোকে ৰাইডিং বুটটো দেখা পালে আৰু বহুত ধুনীয়া কমফৰ্ট হৈ আছোঁ বিন্দাছ আৰু সেই চাইডে আপোনালোকে ভাবিছে হেলমেট আৰু একচুৱেলি এইটো হেলমেট মই ইউজ নকৰোঁ আৰু এটা হেলমেট আহি আছে সেইটো ইউজ কৰিম আৰু যদি আপোনালোকক এইটো হেলমেট গিভ আৱে লাগে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰক আৰু এই চাইডে আপোনালোকে দেখা পাইছে আমাৰ নতুন ৰাইডিং গিয়াৰ্ছ পুৰা ৰিফ্লেক্ট কৰি আছে আই গেছ পুৰা ৰিফ্লেক্টাৰ আছে আৰু এইটো নতুন ৰাইডিং গ্লোভছ আৰু একচুৱেলি আপোনালোকে যোনটো লিটিল ফিংগাৰ হয় কিনা আঙুলি কেতিয়াবা ক্ৰেছো হয় তেতিয়া যেন আপোনাৰ কিনা আঙুলিটো যেন পৰিলেও নাভাঙে তো সেইটো কাৰণে এইটো একেলগতে জইন কৰি কেনে এনেকৈ ছাপৰ্ট দিয়ে তো এইকেইটা গোটেইখিনি প্ৰডাক্ট আছিলে একজনৰ যদি আপোনালোকে চব কৰিব খুজিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত আছে আপোনালোকে গৈ চব কৰিব পাৰে আউটলেটো আছে এভেইলেবল আৰু কেনেকুৱা লাগি আছে নতুন ৰাইডিং গিয়াৰ্ছত একচুৱেলি ভিতৰত কৰি আছোঁ কাৰণে কেমেৰা ফ্ৰেমটো ইমান মিলাব পৰা নাই বাট গাইজ কালি ৰাইড গৈ আছোঁ ছানডে কালি ৰাইড গৈ আছোঁ কালি আপোনালোকক দেখাই আছোঁ তো লেটছ গ' গাইজ তাৰপিছত ইয়াত পকেটো আছে লগতে যদি এইটো চাইডে চাই ইয়াতে আমি কিৰ কাৰণে কি লটকাবৰ কাৰণে নহ'লে এনেকুৱা বহুত টাইম হৈ যায় কি ৰাইডত গ'লে আধা ঘণ্টা 1 ঘণ্টা চাবি বিচৰতে যায় ক'ত থলোঁ তো সেইটো কাৰণে এইটো এটা জেকেটত বহুত ভাল বস্তু দিছে আৰু ইয়াতে আমি ধুনীয়াকৈ আমাৰ বাইকৰ চাবি হেং কৰিব পাৰোঁ গাইজ এই চাইডে আপোনালোকে দেখা পাইছে এটা আমাৰ আকৌ কুৰিয়াৰ আহি পাইছে যোনটো ইয়াতে আপোনালোকে দেখা পাইছে ভেগা ইণ্ডিয়া ডেট মিনছ এক্সৰ আৰু ভেগাৰ পৰা আহিছে কি আছে সেইটো আনবক্সিং কৰিম বাৰু একচুৱেলি বহুতখিনি বক্স আহি পাই গৈছে আৰু এতিয়ালৈ আনবক্সিং কৰা হোৱা নাই আৰু ৰাইডৰ প্লেনিঙৰ কথা আপোনালোকক এতিয়ালৈ কোৱা হোৱাই নাই তো আমি ৰাইডৰ প্লেনিঙো কৰিম আৰু এই চাইডে যদি চাই আমাৰ মৌলু বেটা এইটো মৌলু দিছ ইজ মৌলু আমাৰ মৌলু চলো বাবাই মৌলু আপোনালোকে দেখা পাইছে বহুত দিনৰ পিছত মন আৰু আজি ভাবিছোঁ কি আমি মনক লৈ যাওঁ আৰু মনৰ লগতো এটা ডিছকাশ্যন আপোনালোকৰ লগত কৰিম বুলি ভাবি আছোঁ মনৰ ওপৰত একচুৱেলি আৰু ৰাইডৰ প্লেনিং যিহেতু কথা কৈছোঁ তো এইটো ৰাইডত একচুৱেলি মনকো আমি ইনক্লুড কৰোঁ নেকি তো আকি মৌলো বাই চিউ বাডি বাই গাইজ এতিয়া আমি মনক লৈ যাওঁ আৰু অলৰেডি আমি ক'ল্ড ষ্টাৰ্ট দি থৈ দিছোঁ আৰু এতিয়া খালি জাষ্ট ষ্টাৰ্ট কৰিব লাগে আৰু যাব লাগে আৰু ৰাইডৰ কথা কৈ আছোঁ গাইজ ৰাইডৰ বহুত দিনৰ পিছত মনক দেখা পাইছে একচুৱেলি মনটো থাকে বাৰু আৰু ছেট মেন গাইজ আজি থাৰ্ছডে গাইজ মই একচুৱেলি থাৰ্ছডেৰ দিনাখন বেলতলা তিনিআলিৰ পৰা জয়নগৰৰ ৰুটটো নলওঁৱে কেতিয়াও কিয় কাৰণে বহুত বেছি ভিৰ থাকে আৰু যদি আপোনালোকক কওঁ এইটো ৰাস্তাত আপোনালোকে যদি দেখা পাই আছে বজাৰ আৰু কোনে জানে বেলতলা বজাৰৰ এই বজাৰটো বহুত পুৰণা বজাৰ সেনেকুৱা নহয় কি অকল ৰাস্তাতে হয় তো আপোনালোকে যদি লেফ্ট হেণ্ড ছাইডে চাই তেতিয়াহ'লে লেফ্ট হেণ্ড ছাইডে যোনটো বিল্ডিং দেখা পাইছিলে এইটো এটা মাৰ্কেট প্লেচ আছিলে আৰু তাৰ ভিতৰতো হৈছিলে তাৰপিছত তাতে বহুতখিনি মানে একচুৱেলি ট্ৰেডাৰ্ছ ডেট মিনছ বেপাৰী আহি কেনে গোটেই ৰাস্তাত দোকান দিয়া ষ্টাৰ্ট কৰিলে তাৰপিছত এই বিল্ডিংটোও বনাই আছে আজি বহুত বছৰ হৈ গ'ল এইখন মাৰ্কেটখন হোৱাই নাই তো বহুত চাইডে আপোনালোকে ৰাস্তাৰ হাফ ৱে একচুৱেলি পূৰা মাৰ্কেটেৰে কেপচাৰ কৰি লয় অকল থাৰ্ছডে আৰু ছানডে আৰু যদি চাই আপোনালোকে ইয়াতে চব বজাৰ পাব একচুৱেলি বহুত বেছি বস্তু পোৱা যায় যি লাগে চব পোৱা যায় মাৰ্কেটত অসমৰ মাৰ্কেটত যি থাকে ভেজিটেবল হওক কিবা হওক গোটেইখিনি পোৱা যায় কাপোৰ হওক দেন গাইজ এভৰিথিং ইয়াতে পোৱা যায় তো কোনে জানে এই বজাৰৰ কথা আৰু এতিয়া আপোনালোকে দেখা পাইছে ইয়াতে গোটেই ট্ৰেফিক আৰু মই এনেকৈ টুকুটকৈ যাই থাকিব লাগিব আমাৰ মনক লৈ কেনে সেই চাইডে চাইকেলৱালাক আপোনালোকে দেখা পাইছে বজাৰ কৰি গৈ আছে হৰ্ণ মাৰিবও বেয়া লাগে তো সেইটো কাৰণে গাইজ এনেকৈ টুকুৰ কম্প্ৰমাইজ কৰি যাই থাকোঁ আৰু
তাতে হেন গাইজ একচুৱেলি এই বজাৰখন মই জন্মৰ পৰাই দেখি আছোঁ কিয় কাৰণে মই জন্মৰ পৰাই বেলতলাত গাইজ তো সেইটো কাৰণে এই বজাৰখনৰ ওপৰত মানে মই সেনেকৈ ভিডিঅ' বনাবৰ কাৰণে মানে কেতিয়াও মনেই নগ'ল কিয় কাৰণে মই সদায় দেখা পাই থাকোঁ বাট আপোনালোকৰ বহুতৰ কাৰণে নতুন হ'ব পাৰে এই বজাৰখন যদি আপোনালোকক যদি কেতিয়াবা লাগে কি এই বেলতলা বজাৰত ডেডিকেটেড ভিডিঅ' তেতিয়াহ'লে নিশ্চয় যাম আৰু মই একচুৱেলি দেখা পাইছোঁ যিমান একচুৱেলি বাহিৰৰ পৰা আহে একচুৱেলি গুৱাহাটীত চবে মানে বেলতলা বজাৰখন চাব আহে অকল চাব আহে কি বজাৰটো কৰিব আহে সেইটো ন' ডাউট বাট চাবও আহে তো সেইকাৰণে মই দেখিছোঁ এনেকুৱা বহুত মানুহ আছে আৰু বহুত মানুহ এনেকৈ ভিডিঅ'ও বনাই যায় বেলতলা বজাৰ গাইজ তো আমাৰ যিহেতু ঘৰৰ ওচৰতে তো সেইকাৰণে সিমান দিনৰ পৰা আপোনালোকক কোৱাও নাই কি ক'ৰ বজাৰ কি কথা তো দিছ ইজ কল বেলতলা বজাৰ গাইজ বজাৰ এণ্ড গাইজ বেলতলা বজাৰখন এইটো চাৰিআলিতে এণ্ড হয় তাৰপিছত আৰু ফ্ৰী ৰাস্তা গাইজ বাগৈনগৰ ক্ৰছ হোৱাৰ পিছত অকল পাৰ্কিং দেখা পাব আৰু বাকী খালী ৰাস্তা গাইজ একজনৰ ফালৰ পৰা কেইটামান বস্তু আহিলে একচুৱেলি ৰাইডৰ কাৰণে আহিছে গাইজ আমি যিহেতু ৰাইড কৰিম বুলি ভাবিছিলোঁ আৰু ৰাইডৰ কাৰণে মই আপোনালোকক যেনেকৈ কৈছিলোঁ কি এটা নতুন গেটআপ আৰু কেইটামান বস্তু পেণ্ডিং আছিলে সেই বস্তুকেইটা আহি পাই গৈছে আৰু গাইজ ট্ৰাষ্ট মি এটা নতুন হেলমেট একজনৰ ওলাইছে কি ধুনীয়া গাইজ আপোনালোকৰো ডিল আহি যাব আৰু যোনটো প্ৰাইচ ৰেঞ্জত ওলাইছে ট্ৰাষ্ট মি সেনেকুৱা আজিলৈ কোনো কোম্পানী ওলাব পৰা নাই যোনটো একজৰে কৰি আছে আৰু আপোনালোকে জানে ডিজাইন ইন ইটালী বাট মেড ইন ইণ্ডিয়া গাইজ মেড ইন ইণ্ডিয়া আৰু ইণ্ডিয়াৰ কোম্পানী একচুৱেলি ইণ্ডিয়াই কিনি লৈছে ভেগাই কিনি লৈছে গাইজ একজৰক তো এতিয়া ভেগা আৰু একজৰ এটাই গাইজ হেলমেট মই আপোনালোকক এটা আনবক্সিং কৰি দেখাম একচুৱেলি আজি নকৰোঁ আজিতো ঘৰতে থাকি গ'ল মই ঘৰত লৈ অহা নাই বাট নেক্সট ভিডিঅ'ত যোনটো কৰি দেখাম তেতিয়াও হেলমেট আপোনালোকক দেখাম সেইটোত একচুৱেলি যিমান আপুনি পে' কৰি আছে তাতকৈ বেছি ভেলু এড কৰিছে একজৰে ৰাইডৰ কথা কৈ আছোঁ আৰু ৰাইডৰ কথা কোৱাৰ আগতে মই ভাবিছোঁ কি ইয়াতে অলপমান ৰখি কেনে আপোনালোকক ধুনীয়াকৈ ৰাইডৰ কথা কওঁ যোনটো ৰাইডৰ কথা মই ভাবি আছোঁ তো গাইজ ইয়াতে ৰখি লওঁ নেকি এণ্ড আপোনালোকক কৈ আছোঁ এণ্ড গাইজ এই চাইডেতো আপোনালোকে এটা ভাবিছে কি আমি মনক লৈছোঁ আৰু মনক আমি যিমানখিনি ৰাইড কৰিছোঁ জাষ্ট লাইক মেঘালয়া কৰিছোঁ তাৰপিছত যদি আপোনালোকে চাই আমিৰ মাজিৰাটৰ লগত মই যেতিয়া গৈছিলোঁ তেতিয়া মনকে লৈ গৈছিলোঁ তো এই দুটাই ৰাইড মোৰ যোনটো ৰাইড আপোনালোকে মনৰ লগত দেখা পাইছে আৰু ইয়াৰ পিছত আৰু আমাৰ মনৰ লগত আমি ৰাইডে কৰা নাই তো মই ভাবিছোঁ কি এবাৰ যিহেতু গাইজ এতিয়া উইণ্টাৰ ছিজন হয় আৰু নৰ্থ ইষ্ট বুলি ক'লে আমাৰ নিয়াৰ বাই গুৱাহাটীৰ নিয়াৰ বাই যদি আমি স্ন'ফলৰ কথা কওঁ তেতিয়াহ'লে আমি পাই যাওঁ টাৱাং গাইজ আৰু সেইকাৰণে মই ভাবি আছোঁ কি R15 এমেৰে টাৱাং যাওঁ নেকি গাইজ আৰু আপোনালোকে কমেণ্ট কৰি কেনে জনাওক যদি যাব লাগে গাইজ আৰু সেইটোৱে ৰাইডৰ মনক লৈ যাওঁ কি নাই তো বাকী নহ'লে যদি আপোনালোকৰ কিবা যদি মনক লৈ যাব পৰা জেগা আছে য'ত মই যাই কেনে য'ত আমি মনক লৈ যাব পাৰোঁ তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট কৰক ৰাইড কৰোঁ একচুৱেলি আমি ভাবিছোঁ কি আমাৰ ৰাইনক অলপমান ৰেষ্ট দি দিওঁ আৰু আমি মনক চলাওঁ আৰু গাইজ আপোনালোকক আৰু এটা কথা ক'ব আছে কি গাইজ মোৰ মেবি বাৰ্থডে লৈ এখন নতুন বাইক ডেলিভাৰী লৈ আছোঁ আৰু মোৰ বাৰ্থডে হ'ল 25 ডিচেম্বৰ গাইজ তো লেটছ গ' গাইজ এইটোৱে কথা ক'ব আছিলে আপোনালোকক কমেণ্ট কৰক টাৱাং উইথ মন নে কিবা বেলেগ ডেষ্টিনেশ্যন আপোনালোকে কমেণ্ট কৰক য'ত আপোনালোকে কয় তাতে মই যাম আমাৰ মনক লৈ কেনে আৰু মনক বহুত দিন হৈ গ'ল কি আমি ৰাইড কৰা নাই আৰু মনক এবাৰ ৰাইড কৰি আহি কেনে অলপ মডিফাইও কৰিম কিয় কাৰণে মন থাকে যিহেতু মনকো আপোনালোকক ব্লগত আনি থাকিম কিয় কাৰণে বহুতে কমেণ্ট কৰি থাকে মনক নেদেখায় আপুনি যোনখন চলাই থাকে সিখনে চলাই থাকে যেনেকৈ আমাৰ খুচি গাই ছাৰ্ভিচিঙত আছে আৰু ছাৰ্ভিচিঙৰ পৰা লৈ অহা হোৱাই নাই তো আমি খুচিকো লৈ আহিব লাগিব তো আমি মানে মিক্স এভৰি ডে আমি চুইচ কৰি থাকিম গাইজ এনেকুৱা নহয় কি আমি মনক চলাইছোঁ মানে মনকে চলাই থাকিম এনেকুৱা নহয় কি খুচিক চলাইছোঁ মানে খুচি ৰাইন' মানে ৰাইন' তো আমি মিক্স ৰাইডৰ আপোনালোকক এক্সপিৰিয়েঞ্চ দিম গাইজ